নৰসিংহ ৰূপ ধৰি হে হৰি শ্ৰী হৰি হিৰণ্যকশিপুৰ প্ৰাণ লৈলা কাঢ়ি তুমি যদুমণি দেবগণে পুষ্প বৃষ্টি কৰে কিনো প্ৰভুৰ ভূত কায়া ও যদুমণি কিন্তু প্রাণানন্দ সমুদর গোপী ভক্ত পদ কমল দাসৰুদা হতানদা হভৈলো আমি ৰাম দাসৰুদা হভৈলো আমি কৃষ্ণ জয় ৰাম বোলা জয় হৰি বোলা খবৰ কুশলতে জয় ৰাম বোলা
করিবু হরি জগত উদ্ধার করে মাধবে হে হে ভৈলায় অবতার।
Hare
सदा हरि कृष्ण जय राम बुला जय हरि बुला जय हरि बुला जय राम बुला बाबार कुखलठी बुला जय
কৃষ্ণ হৰি শ্রী শ্রী কৃষ্ণায় নমো নমঃ শ্লোক যশোদানন্দং কৃষ্ণ ব্রহ্মাদিদেব বৃন্দতম পাপী নিষ্ঠারকং সর্বলোকানং পরিপালকং সদাচরানং লোকনমস্যং পাপনাশনম হে ভূভারম হরকং দেববন্দে জগত গুরু জেনাকারী প্রভু ভগবন্ত দুঃখ সংসারে ভূমি ভার রক্ষার্থেও নানা রূপে অবতার গীত নান্দি রাখু হয় তাল এক তাল
অল্পমতি বিস্তরেণ প্রথমে মাধব মাধব ইতুক্তা সভাসদ সম্মুধায় নমো নম শ্লোক ভূ ভূ সভাসদ জয়ং শ্রীনতু শ্রদ্ধায় ধুনা অথ হে নিসিংহ যাত্রা লীলা নাম নাটকং শ্রবণে মুক্তি অথ প্রতিমা জয় জয় নারায়ণ পূর্ণ ব্রহ্ম সনাতন তুয়া পাবে করু আরে জয় জয় নারায়ণ পূর্ণ ব্রহ্ম সনাতন তোমা পাবে করু প্রভু সহস্র একদিনা সাদেঘিধে বৈকুণ্ঠেশ ললম জয় বিজয় দুয় পথ কবান্ধয় আরে জয় জয় নারায়ণ পূর্ণ ব্রহ্ম সনাতন তোমা পাবে করু প্রভু সহস্র প্রণাম বুদ্ধ কুঙা সাদেঘিধে খাপিলঙ্ক তাগাক ও ফুল গাজু নিত গোয়া জন্ম হবা খন্দ আরে জয় জয় নারায়ণ পূর্ণ ব্রহ্ম সনাতন তোমার
মাজে জগত গুৰু শ্ৰীকৃষ্ণই প্ৰৱেশ কৰি যি লীলা দেখুৱাই তাক আপোনালোকে আনন্দ মনে দেহ শুনহ নিৰন্তৰে হৰিবোল হৰিবোল ইতি সূত্ৰনিষ্ঠ নিষ্কান্ত करोतो नारायण श्यामलम प्रीतवस्त्रधरम् कौस्तुभा अद्भुषितं रचिता वनमाला विभूषिता वनमाला विभूषिता वनमाला विभूषित वनमाला विभूषित रविखय गीत खिल धोरा धोरा ताल ताल ताल
জগত রে হরি তুমি শ্রী হরি তোমার শরণে পখিনু হরণে নারায়ণ হে প্রভু কৃপা করা যত সংসারর পানী কমলা প্রভু বিনোদ লীলা সৃষ্টির রহস্য ব্রহ্মকুলৰ আজি হল অৱসান সমস্ত জগতক ৰাখিলো মই নিচুদৰত পুনৰ সংসাৰ লীলাৰ শুভ আৰম্ভণত সৃষ্টি কৰিল ব্ৰহ্মাদেৱক কৰিল প্ৰদান কিন্তু অকস্মাতে তল পৰিল সবাৰে আশ্ৰয়স্থল দেৱী বসুন্ধৰা নাজানিলে সৃষ্টি কৰে সৃষ্টিৰ আদি সিহেতুকে চিন্তি আছে মোৰে ঈশ্বৰণ সহস্ৰ বৎসৰ নহ'ব নেকি সংসাৰ লীলাৰ শুভ আৰম্ভণ নিশ্চয় দেৱী পুনৰ কৰিব লাগিব সংসাৰ লীলাৰ শুভ আৰম্ভণ সৌৱা দেৱৰে সেই দিশে আহিব লাগিছে কৃষ্ণ হৰি আজি আমাৰ পৰম সৌভাগ্য হে বিশ্ব ব্ৰহ্মাণ্ডৰ গৰাকী হে পৰম কৰোণাময় জগত জননী তৈৰ চৰণত এই নিক্ষিণ নাৰদৰ শতকোটি প্ৰণিপাত কৰিব গ্ৰহণ উঠা দেৱৰ্ষি প্ৰভু তোমাৰ সুমধুৰ হৰিনাম শ্ৰৱণ কৰিবলৈ পাই আমি নিজকে ধন্য মানিছো বাৰু কোৱাচোন দেৱৰ্ষি প্ৰভু
বৈকুণ্ঠ আগমনৰ উদ্দেশ্য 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 মাথো এটাই দুয়োৰে চৰণ দৰ্শন আৰু দয়াময়ৰ কৃপাত পূৰ্ণ হ'ল মোৰ সেই অভিলাষ কিন্তু কিন্তু বুলি ৰলা কিয় শীঘ্ৰে প্ৰকাশ কৰা তোমাৰ মনৰ অভিলাষ অন্তৰ্যামী তুমি নাৰায়ণ সৃষ্টি স্থিতি প্ৰলয়ৰ গৰাকী তুমিয়ে তথাপিও সুধিছা যেতিয়া সংক্ষেপতে কওঁ শুনা প্ৰভু দুৰ্যোধনৰ অত্যাচাৰত ধৰিত্ৰী আজি ম্ৰিয়মান হৈ অঘৰ দিশে তোমাৰ এই সেবিছে চৰণ ধৰিত্ৰী উদ্ধাৰৰ উপায় আপুনি কেতিয়া কৰিব প্ৰভু দেৱঋষি তাৰ বাবে তুমি নকৰিবা আক্ষেপ নাৰায়ণ সৃষ্টিৰ পাতনিৰে পৰা দুষ্টক দমন আৰু শান্তক পালন কৰি ধৰা ধৰ্মত থাপিম ধৰ্ম নাৰায়ণ নাৰায়ণ দেৱঋষি প্ৰভু অত্যাচাৰীসকলক পতন ঘটাই বসুমতীৰ পাপৰ ভাৰ লাঘৱ কৰিম মই দেৱঋষি প্ৰভু তাৰ বাবে তুমি মোক সহায় কৰিব লাগিব মই বুজিছো প্ৰভু দয়াময় এইবাৰ নতুন লীলাৰ মেলিব পাতনি তুমি বৰ চতুৰ দেৱঋষি চালনাকাৰী নিশ্চয় চালনাত পাৰ্গত আৰু সেই কথা মই আগেই বুজিব লাগিছিল কিন্তু জনাৰ্দন এই সৃষ্টিৰ আদি অন্ত বুজিবৰ শক্তি মোৰ একেবাৰে সমগ্ৰ সৃষ্টি চলিছে আপোনাৰ সেই ইংগিতৰ শিক্ষা দিলেহে মই আপোনাৰ গুণ প্ৰচাৰৰ সুবিধা কৰিব পাৰোঁ প্ৰভু দেৱঋষি আপোনাৰ আজ্ঞা শিৰোগত কৰি সম্প্ৰতি ব্ৰহ্মাণ্ডৰ কল্যাণৰ আবেক্ষী এই গুৰুত্ব কাৰ্য সাধিবৰ বাবে মই নিজকে কৰিম প্ৰস্তুত যোৱা দেৱঋষি শংখ চক্ৰ ধৰ বিষ্ণু শ্যামলং প্ৰীতবশ্রমঃ কৌস্তভ উৎপাদসিতা বনমালা বিভূষিতা বনমালা বিভূষিতা নারায়ণ নারায়ণ এ পিও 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 এ অমিয়া এ মাধুরী এ হরি মোর এ হরি মোর এ হরি এ রাতুল শরণে নুপুর এ বাজিছে এ নজুন করি এ নজুন করি দেখিছো মাধৱ প্ৰাণৰ বান্ধৱ গতি অবিয়া দিয়া দেখিছো মাধৱ প্ৰাণৰ বান্ধৱ গতি ৰমিয়া দিয়া এই সুখত লওঁ তোমাৰ নাম কৰিবা অধম দয়া
পদ হও অগ্রসর